মৰিগাঁও জিলাৰ মৈৰাবাৰীত দিনক দিনে অবৈধভাৱে গঢ়ি উঠিছে শ শ ফাৰ্মাচী। কাণসাৰ নাই ড্ৰাগছ ইন্সপেক্টৰৰ। কিছুদিন আগতে মৈৰাবাৰী গ্ৰাম্য চিকিৎসালয়ৰ সন্মুখত থকা এখন ফাৰ্মাচীৰ ইমদাদুল নামৰ এজন যুৱকে আমিনা খাতুন নামৰ এগৰাকী মহিলাক বেজী দিয়াৰ পিছতে মৃত্যু হৈছিল আৰু তাৰ পিছতে এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছিল। কিন্তু এতিয়াও মৰিগাঁও জিলা প্ৰশাসনৰ ব্যৰ্থতাত কাঠফুলাৰ দৰে গঢ়ি উঠিছে অনুজ্ঞাপত্ৰবিহীন ফাৰ্মাচী। মৰিগাঁও জিলাৰ ড্ৰাগছ ইন্সপেক্টৰে অভিযান চলায় যদিও লক্ষণীয় বিষয় যে অভিযানৰ আগেয়ে মৈৰাবাৰীৰ অধিকাংশ ফাৰ্মাচীয়ে বন্ধ হৈ থাকে। তথ্যমতে যেতিয়াই ড্ৰাগছ ইন্সপেক্টৰে মৈৰাবাৰী অঞ্চললৈ অভিযান চলাবলৈ আহে আৰু অহাৰ ঠিক আগতীয়াকৈ অনুজ্ঞাপত্ৰবিহীন ফাৰ্মাচীবোৰক ফোনযোগে জনাই দিয়া হয় আৰু ইয়াৰ বিনিময়ত তেওঁলোকক মাননি দিয়া হয়। এতিয়া প্ৰশ্ন হয়, যি সময়ত বিজেপি চৰকাৰে নিজকে নিকা আৰু স্বচ্ছ বুলি দাবী কৰি আহিছে কিন্তু মৈৰাবাৰী তাৰ বিপৰীত ছবি দেখিবলৈ পোৱা গ'ল। মানুহৰ জীৱনক লৈ হেতালি খেলা দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সচেতন মহলে। আগৰ পৰা এইবিলাক কথা চলি আছে যে আমাৰ সংগঠনৰ যিমানবিলাক ৰেজিষ্টাৰ ফাৰ্মাচী চলাই আছে অল অভাৰ আসামত সবৰে সংস্থাপন এটা দিব লাগে। আমাৰ অসম চৰকাৰ এটা আবেদন অতি সোনকালে ইয়াক ক্ষিপ্ৰগতিত এই কামটো কৰি আমাৰ মানে যিমানবিলাক ফাৰ্মাচিষ্ট বহি আছে সবকে সংগঠনৰ ফালৰ পৰা আমি কৈ আছোঁ যে অতি সোনকালে আমাৰ সংস্থাপন দিব লাগে। আৰু গোটেই অসমত যেনেকৈ কাঠফুলাৰ দৰে ফাৰ্মাচীবিলাক গঢ়ি উঠিছে অবৈধবিলাক, কোনো নথিপত্ৰ নোহোৱাকৈ, কোনো মানে উপযুক্ত শিক্ষিত মানুহ নথকাৰ কাৰণে ফাৰ্মাচিষ্টৰ যোনটো অৰ্হতা থাকিব লাগে সেইটো নথকাকৈ যিমানবিলাক অবৈধ ফাৰ্মাচীবিলাক বন্ধ হৈ খুলি আছে এইবিলাক অতি সোনকালে বন্ধ হৈ যাব লাগে। সেইটো আমাৰ অসম চৰকাৰৰ এটা আবেদন যে অতি সোনকালে এইবিলাক অবৈধ ফাৰ্মাচীৰ ওপৰত কিবা পদক্ষেপ গ্ৰহণ কৰি এইবিলাক বন্ধ কৰে। এই বিষয়ে ক'ম মানে মই মৈৰাবাৰীলৈ মোৰ যিটো ভিজিট হয় ড্ৰাগ ইন্সপেক্টৰ হিচাপে মই চাৰেন ভিজিট কৰিছোঁ। এইটো ক্ষেত্ৰত মই নিজে আহিছোঁ নিজৰ ফালৰ পৰা। আহি পেলাই মই হস্পিটেলৰ সন্মুখত দুখনমান দোকান চালোঁ। চোৱাৰ পিছত মই লাইচেঞ্চ আছেনে নাই সেইখিনি চাইছোঁ, লাইচেঞ্চৰ বৈধতা চাইছোঁ আৰু আমাৰ ড্ৰাগছ এণ্ড কচমেটিক এক্টৰ এৰিয়াছ প্ৰভিজন মেইনটেইন হৈছে নাই সেইখিনি চাইছোঁ। সেইখিনি চাওঁতে যাৰ লাইচেঞ্চ পাইছোঁ তেওঁলোকৰ ঠিকে আছে। মোৰ ইনস্পেকশ্যন সময়ত সেইখিনি সেয়া কৰিছোঁ, এণ্ট্ৰি কৰিছোঁ। যাৰ লাইচেঞ্চ নাই তেনেকুৱা ধৰণৰ মই কথা শুনিছোঁ, কিন্তু বহুত দোকান দেখিছোঁ মই অহাৰ পিছত মানে বন্ধ কৰি দিছে। গতিকে আমি সেইখিনি লিষ্ট বনাইছোঁ, সেই লিষ্টখিনি আমি লোকেল পুলিচ থানাত দি যাম যদি এইখন দোকানৰ যি যদি খোলে তেওঁলোকে সেইবিলাকৰ বিৰুদ্ধে তেওঁলোকে বন্ধ কৰাৰ ব্যৱস্থা। মানে বন্ধ থকা মানে সিহঁতৰ অবৈধ বুলি ভাবে নেকি? মই বন্ধ থকা মানে ধৰক চিধাই অবৈধ বুলি ক'ব নোখোজোঁ, কাৰণ কিয় তেওঁ লাইচেঞ্চখন যদি আছে ভিতৰত কিবা কাৰণে হয়তো তেওঁ নাথাকিব পাৰে, এবচেণ্ট থাকিব পাৰে। স্যার এখন দুখন ফার্মাসি নহয় বহুত কেখন ফার্মাসি আছে, এইটো কথাটো মই বুঝি পোৱা নাই। সকলোৰে সাইনবোর্ড লাগি আছে, নাম লাগি আছে, কিছুমানৰ কুটিটুকিয়া দিয়ে ডিস্ট্রিবিউটৰ, কিছুমানৰ ডিএল নম্বৰ লাগি আছে, হেয়াও লাগি আছে। গতিকে সেইটো ফালৰ পৰা মই নাভাবোঁ, তাত কন্টেক্ট নম্বৰো দিয়া আছে, এড্ৰেছ দিয়া আছে। গতিকে মই নাভাবোঁ যে সকলোৰে লাইচেঞ্চ নাই, কিন্তু কি কাৰণে বন্ধ ৰাখিছে তো মই তেওঁলোকক চেক কৰিব লাগিব। মানে দুপৰীয়া সময় যেন কোনোবা আকৌ ঘৰ যাবও পাৰে ভাত খাব বুলি, ধৰক এইখিনি সময় ভাত খোৱাৰ সময় হয়তো। স্যার এখন দুখন ফাৰ্মাচী নহয় মৈৰাবাৰী অধিকাংশ ফাৰ্মাচী বন্ধ হৈছে, আপুনি হাৰ খবৰ পাইছে নেকি? এতিয়া মইতো সেইটো কথা ক'ব নোৱাৰোঁ, ইন্সপেক্টৰ হিচাপে মোৰ যিটো চাডেন ভিজিট হয় এইটো তেনেকুৱাই ভিজিট। স্যার আপোনালোকৰ হেৰি আছে নেকি? ৰ'ব, আপোনালোকৰ তাত যিবিলাক বৈধ ফাৰ্মাচী তেওঁলোকৰ কিবা লিষ্ট আছে নে নাই? আপোনালোকৰ লিষ্ট আছে, লিষ্ট আছে, আমাৰ কমপ্লিট কম্পিউটাৰাইজ লিষ্ট আছে আমাৰ বৈধ ফাৰ্মাচী। প্ৰয়োজন সাপেক্ষে যদি বিচাৰে আমি এইবিলাক দিওঁ, প্ৰশাসনক দিওঁ, আপোনালোকে বিচাৰিলে আপোনালোকৰ দিব পাৰোঁ। আজি মৈৰাবাৰীত এটা বঁটা খোলাইছে যে ড্ৰাগছ মেনেজ কৰি পেলাই ড্ৰাগছ ডিষ্ট্ৰিবিউটৰৰ নামত ফাৰ্মাচী চলাই আছে আৰু আজি আপুনি আহিছে তাৰ লগে লগে সব বন্ধ। এই বিষয়ে কি ক'ব? এই বিষয়ে কোনো ধৰণৰ চাওক, এইটো এটা কমপ্লিটলি ভুৱা তথ্য, তেনেকুৱা ধৰণৰ কথা হ'বই নোৱাৰে। আমাৰ তাত আজিকালি লাইচেঞ্চ কৰিবলৈ পাৰ্টি কোনো নাযায়, অনলাইন ছিষ্টেমত লাইচেঞ্চ হয়, পাছ কটা অনলাইনত হয়, আমাৰ ওচৰত পাৰ্টিজৰ প্ৰশ্ন নুঠে, হয়নে নহয়? অনলাইনত এপ্লাই কৰে, অনলাইনতে তেওঁলোকে সকলোখিনি কৰে, লাইচেঞ্চখন হয়। মই আহোঁ নহা নহয়, তাৰ আগতো আহিছোঁ লাইচেঞ্চৰ কাৰণে, লাইচেঞ্চ ইনস্পেকশ্যন কৰিবৰ কাৰণে আহিছোঁ মই, বা ফিল্ড ইনস্পেকশ্যনৰ কাৰণেও আহিছোঁ। লাষ্ট যিটো ঘটনা হ'ল সেইটো ঘটনাৰ সংক্ৰান্ততে মই আজি আহিছোঁ, আহি পেলাই মই দোকানখিনি চাইছোঁ। মৈৰাবাৰীৰ পৰা নাছিদুৰ ৰহমানৰ ৰিপৰ্ট, নাৰদ লাইভ।